हेलो गाइस केनेकु আছে আপোনালোক আশা কৰো সকলোৱে ভালে আছে আৰু আপোনাৰ দোৱা আৰু আশীৰ্বাদত ময়ো বহুত ভালে আছো আৰু আজি আকৌ এটা নতুন ভিডিও লৈ আপোনাৰ ওচৰত আহিছো এটো হ'ব বহুত এটা ধুনিয়া এটা স্লিভছৰ ডিজাইন আপোনালোকৰ ওচৰত শেয়াৰ কৰি মই আজি তো ডিজাইনটো এনেকুৱা হয় যে আমাৰ কেতিয়াবা আমি চুৰিদাৰৰ পিস বিলাক যে আনো হেবিলাকত কি হয় যে চুৰিদাৰৰ কাৰণে মোটামুটি কাপোৰ দিয়া থাকে বাট যেতিয়া আমি স্লিভছটো বনাব বিচাৰো তেতিয়া হলে আমাৰ কি হয় যে কাপোৰ বিলাক কম হৈ যায় আৰু আমাৰ হাফ স্লিভছ বনাব লগা হয় তো আপুনি ইটো ট্ৰিক মই এটা এনেকুৱা ট্ৰিক ব্যৱহাৰ কৰি ডিজাইনটো বনাইছো যে আপোনাৰ যদি স্লিভছৰ কাপোৰটো অলপ কম হয় কিন্তু আপুনি কম কাপোৰতে অলপ জয়েন্ট বিলাক লগাই বা ডিজাইন বনাই কিনেকে প্ৰস্তুত কৰিব পাৰিব আৰু দেখিবলৈ বৰ ধুনিয়া লাগিব এইখিনিৰ কাৰণে মই ট্ৰিকটো আপোনালোকৰ ওচৰত শেয়াৰ কৰিম আজি আৰু ডিজাইনটো শেয়াৰ কৰিম আপুনি ভিডিওটো ভালকৈ চাই থাকিব স্কিপ নকৰি তেতিয়া হলে ভালদৰে আপুনিও এনেকে ডিজাইন বনাব পাৰিব তো আহক ভিডিওটো ষ্টাৰ্ট তো গাইস প্ৰথমতে এনেকে স্কয়াৰ পিস লম এটা আৰু এনেকে ট্ৰায়াঙ্গল শেপত মই সিলাই লগাই সেট কৰি লম ট্ৰায়াঙ্গল ডিজাইন বনাই লম তো এনেকে বহুত কেইটা মোক লাগিব ট্ৰায়াঙ্গল ডিজাইন তো মই অনলি দুটা আপোনাৰ ওচৰত কৰি দেখুৱাই দিলো তো এনেকে মই কৰি লৈছো বহুত কেইটা কৰাৰ পিছত স্লিভছটো মোৰ কাটি লোৱা আছে এনেকে তলত মই স্লিভছৰ লগাই দিম সিলাই প্ৰথমতে ভালদৰে মিলাই লম যেটা মান মোক লাগে মই মিলাই লম আৰু পিন লগাই লৈছো মই ধুনিয়াকে সিলাইটো লগাই দি আছো তো সিলাইটো লগোৱা হৈ গল আৰু এটা মই কাপোৰৰ টুকুৰা লম এনেকে লৈ ইয়াৰ ওপৰত ৰাখিম চাব আৰু টুকুৰাটো ইয়াৰ ওপৰত ৰাখিম আগৰ যেটো সিলাই আছে ঠিক সেই সিলাইটোৰ ওপৰতে আৰু এটা সিলাই লগাই দিম তো চাওক মোৰ সিলাইটো হৈ গল আৰু মই এইটো কাপোৰখিনি মই ওলটা কৰি আৰু এটা চপ সিলাই লগাই দি আছো আৰু আগতে মোৰ ডিজাইনটো ওপৰৰ ফালে লৈছিলো এতিয়া চাওক চপ সিলাইটো লগোৱাৰ পিছত ডিজাইনটো তলৰ ফালে আহি গৈছে আৰু এটা চপ সিলাই লগাই দিব লাগিব ভালদৰে সেট কৰাৰ কাৰণে আৰু এটা সিলাই লগাই দি আছো তো চাওক আপুনি ডিজাইনটো হৈ গল আৰু কেইবাটাও টুকুৰা মই লম যেটা মান আগত লগাইছো ঠিক সেই কেইটাই লব লাগিব টুকুৰা তো চাব আপুনি ডিজাইনটো যেটো কৰ্নাৰটো আছে সেইখিনিত আৰু এটা মই যেটো ডিজাইন লগাই আছো সেইখিনি কৰ্নাৰ মিলাই ইয়াতে লগাই দি আছো তো প্ৰথমতে মই পিন লগাই এইবিলাক সেট কৰি লম তাৰ পিছত মই সিলাই কৰি লম এইবিলাক তো ডিজাইন দুটা মিলাই মই পিন লগাই লৈছিলো আৰু ধুনিয়াকে এইটো সিলাই মিলাই সিলাই লগাই লম ধুনিয়াকে মই পিন বিলাক ৰিমুভ কৰি গৈ আছো আৰু সিলাই লগাই দি আছো আৰু আপোনাক ভিডিও বিলাক যদি ভাল লাগে মোৰ তেনেহলে লাইক আৰু শেয়াৰ এটা কৰি দিব লগতে চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে যদি চেনেলটো সাবস্ক্ৰাইব কৰি লব চাব পিন বিলাক মই এতিয়া ৰিমুভ কৰি দি আছো আৰু যেটো এক্সট্ৰা কাপোৰ আহিছে এক্সট্ৰা কাপোৰ ওলাই আছে সেইখিনি মই কাটিং কৰি দিম তো এক্সট্ৰা কাপোৰখিনি কাটিং কৰি ললো মই আৰু এটো কাটিং কৰাৰ পিছত এইখিনিটো এক্সট্ৰা কাপোৰ যিখিনি আছে সেইখিনিও মই কাটিং কৰি লম একেবাৰে ডিজাইনটোৰ ওচৰতে কাটিং কৰি লম আৰু কাটিং কৰা শেষ হৈ গল আৰু চাব আপুনি মই ইয়াতে যেহেতু ইয়াতে টুকুৰাটো ওলাইছে মোৰ এইখিনি টুকুৰাই আৰু ব্যৱহাৰ কৰিম তো তলৰ ফালে মই ৰাইট সাইডটো লৈ আছো চাব আপুনি যেটো তলত ৰং সাইড আছে এইখিনিত মই কাপোৰৰ টুকুৰা ৰাইট সাইডখিনি ৰাখিছো ৰাখি এটা সিলাই লগাই দিম মই ইয়াৰ আগতে যেটো মই সিলাই কৰি দিছো সেইখিনি সিলাইৰ ওপৰতে আৰু এটা সিলাই লগাই দিম মই তো সিলাইটো লগোৱা শেষ হৈ গল এতিয়া মই
ৰাইট সাইডত টাৰ্ন কৰি লম কাপোৰখিনি টুকুৰাটোক চাব এতিয়া যেহেতু মই প্ৰথমতে উল্টা সাইডত ৰাখিছিলো এতিয়া মোৰ ৰাইট সাইডত আহি গল আৰু ৰাইট সাইডত এনেকে মই ডিজাইনটোৰ যে হেৰিখিনি আছিল সেইখিনি মই হাইড কৰি ললো আৰু এটা সিলাই জব সিলাই মই ইয়াতে লগাই দিম ফিনিশিংৰ কাৰণে তো চাব আপুনি ডিজাইনটো কমপ্লিট হৈ গল এতিয়া মই এইখিনি যেটো দুটা কৰ্নাৰ আছে আমাৰ ডিজাইনৰ মানে আমাৰ ট্ৰায়াঙ্গেলৰ দুটা কৰ্নাৰত আমি এটাকে কাটি লগাই দিম ধুনিয়াকে বেজি সূতাৰ সহায়ত এনেকে কাটিটো লগাই দিম তো ডিজাইনটো তো বৰ ধুনিয়া লাগিছে বাট হয়তো আপোনাক ভিডিওটোত ভালদৰে হেৰি হোৱা নাই কাৰণ একেটা কাপোৰেৰে মই ডিজাইনটো বনাইছো আপুনি পাৰিলে কিন্তু যেটো মই ট্ৰায়াঙ্গেল যেটো শেপ ডিজাইনটো বনাইছো সেইখিনি আপুনি বেলেগ কাপোৰ দিও বনাব পাৰে বেলেগ কালাৰৰ কাপোৰ দি তেতিয়া হলে আপোনাৰ ডিজাইনটো ভালদৰে দেখা যাব বুজিব পৰা যাব এনে তো ভালদৰে বুজা যায় বাট ভিডিওত অলপ হয়তো বুজা না যাব পাৰে এনে ধুনিয়া বৰ ধুনিয়া আহিছে ডিজাইনটো তো আপুনি পাৰিলে যেটো যদি এটো ডিজাইন বনাব বিচাৰে তেতিয়া হলে আপুনি যদি চুৰিদাৰ আৰু পেন্টৰ কাপোৰটো যেটো থাকে এটো আপুনি কম্বিনেশনটো মিলাই বনাব পাৰিব তো গোটেইখিনিতে মই কাটি লগাই লৈছো চাওক আপুনি ডিজাইনটো বৰ ধুনিয়া আহিছে ভিডিওটো চোৱাৰ কাৰণে ধন্যবাদ